প্ৰথম জনাইছো আমাৰ বিশেষ অনুষ্ঠান আত্মনিৰ্ভৰ অসমলৈ ষ্টুডিঅ'ত মই প্ৰিয়াংকা আত্মনিৰ্ভৰ অসমত ইতিমধ্যে আমি কেইবাটাও বিষয় দাঙি ধৰিছো আপোনালোকৰ আগত যাৰ জৰিয়তে আপোনালোকে স্বাৱলম্বী হ'ব পাৰিব আজিও আমি খুবেই ধুনীয়া এটা বিষয় আপোনালোকৰ ওচৰলৈ লৈ আহিছো এটা কথা তাৰ আগতে সুধো আমি যিসকলে বিশেষকৈ চাহ খাই ভাল পায় একাপ গৰম চাহ যেতিয়া আমি খাওঁ লগত যদি আমাৰ এটা বেকাৰীৰ কিবা যিকোনো এটা আইটেম থাকে বা এডোখৰ কেক থাকে তেতিয়া সেই চাহকাপৰ সোৱাদেই সুকীয়া হয় নহয় জানো যিসকলে চাহ খাই ভাল পায় তেওঁলোকৰ কাৰণে কৈছো খুবেই নিশ্চয় ভাল লাগে সেই চাহকাপৰ সোৱাদটোৱে বেলেগ ধৰণৰ হয় গতিকে আজি আমি কথা পাতিম যেনেকৈ চাহকাপৰ লগত আমাৰ যিকোনো বেকাৰীৰ বস্তু আমি খাই ভাল পাওঁ তেনেকৈ ব্যৱসায় ভিত্তিত যদি আমি ব্যৱসায় কৰোঁ বেকাৰীক তেতিয়া আমাৰ ধুনীয়া এটা উপাৰ্জনৰ পথ হ'ব পাৰে আজি আমি কথা পাতিম বেকাৰী উদ্যোগ বা বেকাৰী ব্যৱসায় বিষয়ে কিন্তু তাৰ আগতে আগবঢ়াইছোঁ এক বিশেষ প্ৰতিবেদন সুস্বাদু তথা ধুনীয়া ডিজাইনৰ কেক সকলোৰে প্ৰিয় বৰ্তমান ট্ৰেণ্ডত আছে থিম কেক সকলোৰে মাজত জনপ্ৰিয় হৈছে থিম কেক কোনো বাৰ্থডে পাৰ্টিয়ে হওক বা ৱেডিং পাৰ্টি বিভিন্ন থিমেৰে প্ৰস্তুত কৰা কেকসমূহ কাটি উদযাপন কৰা হয় এনে বিভিন্ন অনুষ্ঠান পাৰ্টি কণ কণ শিশুৰ উপহাৰেই হওক বা আপোনাৰ প্ৰিয়জনৰ ছাৰপ্ৰাইজ পাৰ্টিয়েই হওক সকলো কেকেই উপলব্ধ বৰ্তমান বজাৰত বিভিন্ন বেকাৰীসমূহে ভিন্ন আকৃতিৰ কেক প্ৰস্তুত কৰি দৃষ্টি আকৰ্ষণ কৰি আহিছে গ্ৰাহকৰ আৰু সেই বৰ্তমান সময়ত এক চাহিদাপূৰ্ণ ব্যৱসায়লৈ পৰিণত হৈছে বহু লোকেই ঘৰৰ পৰা আৰম্ভ কৰে বেকাৰীৰ ব্যৱসায় এক লাভজনক ব্যৱসায় হিচাপে গঢ় দিব পাৰি বেকাৰী ব্যৱসায়ক আৰু আজি আমি ক'বলৈ ওলাইছো তেনেই এখন বেকাৰীৰ কথা নলবাৰীবাসীৰ আপোন বেকাৰী ৰুমা বেকাৰীৰ কথা 1988 চনত মাত্ৰ 50,000 টকাৰে আৰম্ভ কৰা ৰুমা বেকাৰী আজি কোটি টকীয়া হ'ল সুদীৰ্ঘ 32 বছৰে আত্মনিৰ্ভৰশীল এগৰাকী অসমীয়া ব্যৱসায়ী চালি ঘৰত আৰম্ভ কৰা বেকাৰী আজি 3 মহলাৰ অট্টালিকাত আত্মনিৰ্ভৰশীলতাৰ এক উদাহৰণ নলবাৰীৰ বিষয় ডেকাৰ ৰুমা বেকাৰী হয় নলবাৰীবাসীৰ নিৰ্ভৰযোগ্য আৰু সুস্বাদু কেক বিভিন্ন বিস্কুটৰ নিৰ্ভৰযোগ্য বেকাৰী হ'ল ৰুমা বেকাৰী হাজো নলবাৰী পথত অৱস্থিত ব্যৱসায়িক প্ৰতিষ্ঠান ৰুমা বেকাৰী এতিয়া নলবাৰীবাসীৰ আপোন আৰু সপোন 1988 চনত নলবাৰীৰ উদ্যমী ব্যক্তি বিষয় ডেকাই সপোন দেখিছিল ৰুমা বেকাৰীৰ সেইমৰ্মে নলবাৰী চহৰত এটা চালিঘৰত ভাড়াত লৈ মাত্ৰ 50,000 টকাৰে আৰম্ভ কৰিছিল বেকাৰীটো খৰিৰ ভাঠিৰ পৰা কেইবাটাও অত্যাধুনিক মেচিন হ'ল ৰুমা বেকাৰীৰ ভাড়াত লোৱা চালিঘৰৰ পৰা আজি নিজাকৈ নলবাৰী চহৰৰ মাজমজিয়াত 3 মহলাৰ অট্টালিকাত আৰম্ভ হ'ল বেকাৰীৰ কাম কাজ আৰম্ভণিতে 6-7 জন কৰ্মচাৰীৰে আৰম্ভ কৰা বেকাৰীত আজি 25-30 জন স্থানীয় যুৱকে সংস্থাপন লাভ কৰিছে নিবনুৱা সংস্থাপনৰ উৎকৃষ্ট নিদৰ্শন ৰুমা বেকাৰী শ্বপিং মল সদৃশ অট্টালিকাত গ্ল'চাৰী ষ্টেচনাৰীকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰীৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান হিচাপে সম্প্ৰতি নলবাৰীত চিহ্নিত ৰুমা বেকাৰী সম্প্ৰতি বিষয় ডেকাৰ কিছু শাৰীৰিক অসুস্থতাৰ বাবে কনিষ্ঠ ভাতৃ ৰঞ্জিত ডেকাৰ দায়িত্ব গ্ৰহণ কৰিছে ৰুমা বেকাৰীৰ স্বাৱলম্বিতা তথা আত্মনিৰ্ভৰশীলতাৰ উৎকৃষ্ট নিদৰ্শন যুৱ প্ৰজন্মৰ আদৰ্শ এতিয়া নলবাৰীৰ ৰুমা বেকাৰী ৰুমা বেকাৰী আৰ্হি অনুষ্ঠান হিচাপে লৈ আজি নিউজ18 অসমৰ দৰ্শক তথা উদ্যোগী যুৱক যুৱতীৰ ওচৰত প্ৰচাৰ কৰাৰ কাৰণে আমি সুখী হৈছোঁ প্ৰথম পৰ্যায়টি একেবাৰে চালুকীয়া অৱস্থাত এটা ভাড়া ঘৰত এইটো 50,000 টকা ষ্টেট বেংকৰ লোন আছিলে এইটো 2012 চনত আমি সম্পূৰ্ণভাৱে মেচিন বা আমাৰ এটা আধুনিক যিটো হেৰি সামগ্ৰীৰে আমি এই কাৰখানাটো চলাবলৈ ল'লোঁ ব্ৰেড বনোৱা হয় বিস্কুট কুকিজটো কেক আৰু বিভিন্ন ধৰণৰ আইটেম আছে একদম থলুৱা যুৱক গোটেইকেইটা থলুৱা যুৱক আমাৰ স্থানীয় যুৱক কেক সুস্বাদু বিস্কুট প্ৰস্তুতিৰে 32 বছৰীয়া এক সফল পৰিক্ৰমা ৰুমা বেকাৰীৰ নলবাৰীৰ পৰা ত্ৰিদীপ কলিতাৰ ৰিপৰ্ট নিউজ18 অসম নৰ্থ ইষ্ট আমি এখন প্ৰতিবেদন আপোনালোকক দেখুৱালোঁ যাৰ জৰিয়তে আমি দেখিলোঁ যে তেওঁ নিজে সংস্থাপন হোৱাৰ লগতে আনকো সংস্থাপন দিবলৈ সক্ষম হৈছে গতিকে এটা ধুনীয়া ব্যৱসায় হ'ব পাৰে বেকাৰী ব্যৱসায় আৰু আত্মনিৰ্ভৰ অসমৰ জৰিয়তে আমাৰ প্ৰয়াস যাতে আমি গঢ়ি তুলিব পাৰোঁ আত্মনিৰ্ভৰ অসম আজি আমি কথা পাতিম হোম বেকাৰ বা বেকাৰী উদ্যোগৰ কথা কিদৰে ঘৰতে সৰুকৈ বেকাৰী খুলি পৰৱৰ্তী সময়ত বেকাৰী উদ্যোগ স্থাপন কৰিব পাৰোঁ আমাৰ লগত উপস্থিত আছে তেনে দুগৰাকী বিশেষ ব্যক্তি যিয়ে এনেদৰে সৰুকৈ বেকাৰী ব্যৱসায় আৰম্ভ কৰি নিজকে প্ৰতিষ্ঠিত ব্যৱসায়ৰূপে গঢ়ি তুলিব
দিবলৈ সক্ষম হৈছে। আজি আমাৰ মাজত আছে ব্যৱসায়ী চিটি অভেনৰ স্বত্বাধিকাৰী নবকুমাৰ দাস আৰু শেখ ব্ৰাদাৰ্ছৰ স্বত্বাধিকাৰী শেখ আলতাফ হুছেইন। আমি কথা পাতিম বেকাৰী উদ্যোগৰ বিষয়ে, লগতে বেকাৰীৰ লগত জড়িত বিভিন্ন কথা, ঘৰুৱাভাৱে অথবা চৰকাৰী বিভিন্ন আঁচনি যাৰ জৰিয়তে নিজকে এগৰাকী উদ্যোগী হিচাপে আপুনি গঢ় দিব পাৰিব। আমি আমাৰ আলোচনা কথা পাতিম আমাৰ এই খণ্ডত। পুনৰ জনাইছোঁ আমাৰ লগত আছে আজি ব্যৱসায় চিটি অভিনৰ স্বত্বাধিকাৰী নবকুমাৰ দাস আৰু শেখ ব্ৰাদাৰ্ছৰ স্বত্বাধিকাৰী শেখ আলতাফ হুছেইন। স্বাগতম জনাইছোঁ দুয়োকে। আৰু এটা ধুনীয়া উদাহৰণ, সৰুকৈ বেকাৰী আপোনালোকে ব্যৱসায় হিচাপে লৈ পেলে এতিয়া এগৰাকী প্ৰতিষ্ঠিত ব্যৱসায় হিচাপে নিজকে চিনাকি কৰিবলৈ। গতিকে যদি এতিয়া কোনো লোকে, এতিয়া হোম বেকাৰ আমি দেখিছোঁ আজিকালি খুবেই ট্ৰেণ্ডত আছে, যিটো আমি প্ৰতিবেদনখনতো চাইছিলোঁ, আজিকালি থিম কেক হওক বা বাৰ্থডে পাৰ্টি, ৱেডিং পাৰ্টি, আজিকালি সাধাৰণতে কেকৰ চাহিদা খুবেই বেছি আৰু বিভিন্ন থিমত আজিকালি কেক বনায় ঘৰুৱাভাৱে বহুতে কৰিছে। হোম বেকাৰ আজিকালি সকলোৱে ষ্টাৰ্ট কৰিছে বা আৰম্ভ কৰিছে, ঘৰতে কেক তৈয়াৰ কৰি তেওঁলোকে অৰ্ডাৰ লয়, তেওঁলোকে ব্যৱসায় কৰি আছে। কিন্তু যদি এটা উদ্যোগ হিচাপে গঢ়ি তুলিব খোজে, ব্যৱসায় কৰি পেলে অকণমান সৰুকৈ আৰম্ভ কৰি তেওঁলোকে কি কথা লৈ চাব লাগিব? প্ৰথম মই আপোনাৰ ওচৰলৈ আহিছোঁ আলতাফ হুছেইন, আপোনাৰ ওচৰলৈকে, যে তেওঁলোকে যদি কোনোবাই যদি আৰম্ভ কৰিব বিচাৰে ক্ষুদ্ৰ উদ্যোগ, যিটো ঘৰুৱাভাৱে ঘৰতে থাকি অলপ ডাঙৰ ৱেইট কৰিব বিচাৰে, ধৰক তেওঁ আপোনালোকৰ যেনেকৈ আপুনি কেনেকৈ আৰম্ভ কৰিছিলে, যিটোৰ জৰিয়তে প্ৰথমে মানুহ কেনেকৈ গোটাইছিলে, কেনেকৈ আৰম্ভ কৰিছিলে, কিমান টকাৰ প্ৰয়োজন আছিলে? এইটোতো আমাৰ মানে 135 ইয়াৰ্ছ আগত হয় গ্ৰেট গ্ৰেণ্ডফাদাৰে এইটো কৰিছিল। সেইখিনি টাইম সৰুকৈ কৰিছিলে আৰু এই আজিৰ নিচিনা ইলেক্ট্ৰিকৰ অ'ভেন টোভেন নাছিল, তেতিয়াতো সৰু এটা বাতি বা এটা বনাই ফায়াৰ ব্ৰিক দি ফায়াৰ উড দি এনেকৈ চলাইছিল আৰু। গতিকে এতিয়া যদি কৰিব বিচাৰে, কাৰণ আজিকালি সুবিধা বেছি, যিটো সময়ত আপোনালোকৰ সেই সুবিধাখিনি নাছিলে, আজিকালি যদি ঘৰতে ঘৰুৱাভাৱে আৰম্ভ কৰিব পাৰে তেনেহ'লে প্ৰথমতে তেওঁলোকৰ কি প্ৰয়োজন হ'ব? এতিয়া ধৰক কেক বনোৱাটো আজিকালি সহজে হৈ পৰিছে, সকলোৱে কেক বনায় কিন্তু অৰ্ডাৰো লয়, কিন্তু অকণমান যদি ডাঙৰকৈ তেওঁলোকে সৰুৰ পৰা যাব বিচাৰে, তেওঁলোকে এটা আপোনালোকৰ যেতিয়া প্ৰতিষ্ঠিত এটা ব্যৱসায় বুলি ক'ব লাগিব, শেখ ব্ৰাদাৰ্ছ বুলি ক'লে সকলোৱে চিনি পায়, চিটি অভেন বুলি ক'লে সকলোৱে চিনি পায়, গতিকে যদি তেওঁলোকে আৰম্ভ কৰিব বিচাৰে তেনেহ'লে মই এবাৰ নবকুমাৰ দাস আপোনাৰ ওচৰলৈ আহিছোঁ। গতিকে যদি আপুনি কি ক'ব বিচাৰে, যদি কোনোবাই ব্যৱসায় ভিত্তিত বেকাৰীটো ল'ব বিচাৰে? বেকাৰী একেবাৰে সৰুকৈও ষ্টাৰ্ট কৰিব পাৰি। মোৰতো একদম আৰম্ভণি, মোৰ আজি 28 ইয়াৰ্ছ হৈ গ'ল, তো আৰম্ভণিত মই অকণমানি এটা ভাতি লৈ পেলাই মাটিৰ ভাতিত মানে আৰম্ভ কৰিছিলোঁ। তেনেকৈ 30 কিলো ময়দা কিনিছিলোঁ, 5 কিলো চেনি কিনিছিলোঁ, তেনেকৈ ষ্টাৰ্ট কৰিছিলোঁ। তো আল্টিমেটলি আজি এইটো পৰ্যায়ত আহি পৰিছে, এতিয়া চব মেচিনাৰী হৈ গ'ল, কিবা হৈ গ'ল, কিন্তু সৰুকৈ ষ্টাৰ্ট কৰিব পাৰি। এতিয়া গাঁৱৰ ফালে যদি কোনোবাই ষ্টাৰ্ট কৰিব বিচাৰে গাঁৱে ভূঞে, তো সেইবোৰতো তাৰমানে তেওঁলোকক প্ৰয়োজন হ'ব এটা ৰুমৰ, হয় তেওঁলোকে যদি আৰম্ভ কৰিব বিচাৰে তেওঁলোকৰ প্ৰথমতে প্ৰয়োজন হ'ব এটা ঠাইৰ, সেইটো মানে কিমান ডাঙৰ ৰুম হ'ব লাগিব, কেনেকৈ তেওঁলোকে সেই চাপ'জ তেওঁলোকৰ ঘৰটো সকলোৰে ঘৰত যদি এটা ৰুম থাকে সেইটোৰ পৰা তেওঁলোকে কৰিব পাৰিব, তেওঁলোকৰ প্ৰয়োজন প্ৰথম অৱস্থাত কি কি প্ৰয়োজন হ'ব? প্ৰথম অৱস্থাত এটা ৰুম প্ৰয়োজন হ'ল, তাত আপোনাৰ 600 স্কুৱেৰ ফিটৰ যদি হয়, তাত আপোনাৰ ভাটিটো বনালে অকণ মানে হেৰি কৰি, তো ভাটিটোত ফাৰ্নিছ কৰোঁতে আপোনাৰ মাটিৰ পৰা মাটিৰ ভাটি বনোৱা যায়, গাঁৱত যদি বনাব বিচাৰে তেনেকৈ, তো মাটিৰ ভাটিত ফায়াৰ ব্ৰিক্স দি পেলাই ফাৰ্নেচটো বনোৱা যায়, তো বেছি কৰ্মচাৰীও দৰকাৰ নাই, 5-6 জনমান কৰ্মচাৰী লৈ পেলাই তেনেকৈ সৰুকৈও ষ্টাৰ্ট কৰিব পাৰি। এতিয়া অকল কেকৰ কথাই নহয়, যদি ব্যৱসায় ভিত্তিত আমি ল'ব খোজোঁ তেনেহ'লে আজিকালি বেকাৰী বিস্কিট হওক, ব্ৰেড হওক, বিভিন্ন ধৰণৰ আইটেম তেওঁলোকে ঘৰে ঘৰে যোগান ধৰিব পাৰে। কেকটোতো অকেজন হ'ল, কেতিয়াবা অৰ্ডাৰ আহিলে কৰিলে বা বিভিন্ন সময়ত অৰ্ডাৰ থাকে, চলি থাকে, কিন্তু বিভিন্ন ধৰণৰ আইটেম থাকে আমাৰ যিটো ডেইলি মানে আমাৰ দৈনন্দিন প্ৰয়োজন হোৱা বিস্কিট হওক, ব্ৰেড হওক, সকলোৱে লাগে, গতিকে তেওঁলোকে যদি ঘৰুৱাভাৱে স্থাপন কৰি ওচৰতে ক'ৰবাত দিব পৰাকৈ, গতিকে তেতিয়া যদি আৰম্ভ কৰিব বিচাৰে তেনেকুৱাকৈ, তেতিয়া তেওঁলোকে কম খুব ধৰক তেওঁলোকক লাগিব 4 জনমান মানুহ লগত, হয় এটা ৰুম 4 জন ঠিক নহয়, 6 জনমান মানুহ লাগিব, তেনেকৈও ষ্টাৰ্ট কৰিব পাৰে, তো সৰুকৈ ষ্টাৰ্ট কৰোঁ বুলি ভাবিলে সৰুকৈ কৰিব পাৰি। আৰু এইটোৰ কাৰণে যে এতিয়া চাপ'জ কোনোবাই আৰম্ভ কৰিছে, তেওঁলোকে এটা কোৰ্ছ কিবা, এইটো মই আহিছোঁ আপোনাৰ ওচৰলৈ আলতাফ হুছেইন আপোনাৰ ওচৰলৈ আহিছোঁ, চাপ'জ এতিয়া কিবা তেনেকুৱা ট্ৰেইনিং
বাট ল'ব পৰাকে এতিয়া গভৰ্ণমেণ্টৰ আণ্ডাৰতো আছে কিছুমান ট্ৰেইনিং বা পাৰ্চনেলিও আজিকালি ল'ব পাৰে, গতিকে এই ক্ষেত্ৰত তেওঁলোকে কেনেকৈ আগবাঢ়িব যদি তেওঁলোকে প্ৰশিক্ষণলৈ যাব বিচাৰে, বিজ্ঞানসন্মতভাৱে যদি তেওঁলোকে আগবাঢ়িব বিচাৰে? বিজ্ঞানসন্মতভাৱে হ'লে আপোনাৰ আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ NSIC আছে, বামুণী মৈদান ইণ্ডাষ্ট্ৰিয়েল ষ্টেটত, ইহঁতে বেকাৰীৰ ট্ৰেইনিং দিয়ে আৰু ইহঁতে চাৰ্টিফিকেটো দি দিয়ে, আৰু তাৰোপৰি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ফুড প্ৰচেছিং স্কীম যিটো আছে সেইটো চাৰ্টিফিকেট সেইটো আপোনাৰ কামত লাগিব, তাৰমানে সেই চাৰ্টিফিকেটখন ল'ব লাগিব, ল'ব লাগিব ইহঁতৰ থ্ৰু দি কেনে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ স্কীমত পঠাব। আৰু এটা NSIC আৰু এটা সুবিধা দিছে, ইহঁতে ৰ মেটেৰিয়েলবিলাক NSIC ফাইনেন্স কৰি দিয়ে। আচ্ছা, সেইটো এটা সুবিধা হ'ব, সেইটো এটা সুবিধা দিছে, যিখিনি সামগ্ৰীত প্ৰয়োজন হ'ব সেইটো তেওঁলোকে দিব, ৰ মেটেৰিয়েল অনলি, মেচিনাৰিজ নহয়, ৰ মেটেৰিয়েল, চেনি, ময়দা, সেইখিনি তেওঁলোকে যোগান ধৰে, গতিকে এটা সুবিধা আছে, তেওঁলোকে প্ৰশিক্ষণ ল'ব পাৰে আৰু সেইটো NICC নহয় জানো, NSIC নেশ্যনেল স্মল স্কেল ইণ্ডিয়া, আচ্ছা, য'ত তেওঁলোকে প্ৰশিক্ষণ ল'ব পাৰে আৰু সেই প্ৰথম ইনিচিয়েলি যিখিনি আৰম্ভণিতে যিখিনি প্ৰয়োজন হ'ব সেইখিনি তেওঁলোকে যোগান ধৰে, আৰম্ভণি নহয় মানে ষ্টাৰ্টিং টু লাষ্ট দিয়ে থাকিব, অ'কে, সেইটোতো ভাল কথা, তেনেহ'লে সেইটো লৈ থাকিব পাৰে তেওঁলোকৰ পৰা মানে যিখিনি প্ৰয়োজনীয় সামগ্ৰী, আৰু আপোনাৰ ছাবচিডিও পাই যাব মেচিনাৰিজ ল'লে। আচ্ছা, ঠিক আছে, আমাৰ এই অনুষ্ঠান অব্যাহত থাকিব আৰু এইখিনিতে দৰ্শকসকলক জনাওঁ, আপোনালোকে যদি কিবা সুধিব বিচাৰিছে, আপোনালোকৰ যদি প্ৰশ্ন আছে ফোন কৰিব পাৰিব, আমাৰ ফোন লাইন খোলা আছে, অব্যাহত থাকিব আমাৰ এই বিশেষ অনুষ্ঠান আত্মনিৰ্ভৰ অসম, কিন্তু তাৰ আগতে লৈছে এটা সৰু বিৰতি। যথেষ্ট প্ৰভাৱ পৰিছে, বহুতো যুৱক যুৱতী নিবনুৱা হৈ পৰিছে, কিন্তু এনে সময়ত যেতিয়া লকডাউনত আমি যথেষ্ট সময় পালোঁ, পৰিয়ালৰ লগতে হওক বা নিজে কিবা এটা কৰাৰ কাৰণে যথেষ্ট সময় ভাবিবলৈ সময় পালোঁ সকলোৱে, আৰু এই সময়ছোৱাত বহুতে নিজকে কি কৰিব ব্যৱসায় কৰিবলৈ সময় পাইছে বা ভাবিবলৈ সময় পাইছে, তেনে এগৰাকী ব্যৱসায়ী আমাৰ লগত আছে, আমি হোম বেকাৰ বুলিয়েই ক'ব লাগিব, আমাৰ ফোন লাইনত সংযুক্ত হৈছে সুলক্ষণা ৰাজখোৱা, আমি কথা পাতিম সুলক্ষণাৰ সৈতে, তেওঁ নিজকে সেই লকডাউনৰ সময়ছোৱাত তেওঁ নিজকে ব্যস্ত ৰাখিবলৈ বিভিন্ন ধৰণৰ ৰেচিপি, বিশেষকৈ বেকাৰী আইটেম তেওঁ ঘৰতে বনাই বনাই চাইছিল, তেওঁ ইউটিউবৰ সহায় লৈছিল, তেওঁ এতিয়া নিজকে হোম বেকাৰ হিচাপে নিজকে প্ৰতিষ্ঠিত কৰিবলৈ সক্ষম হৈছে, স্বাগতম জনাইছোঁ সুলক্ষণা আমাৰ অনুষ্ঠানৰ মাজলৈ, আৰু এই সময়খিনিত তুমি যিহেতু ইউটিউবত চাই চাই খুব ধুনীয়াকৈ নিজৰ, আমি এতিয়া টেলিভিশ্যন স্ক্ৰীণত দেখিবলৈ পাইছোঁ সুলক্ষণাই বনোৱা কিছুমান কেক, থিম কেক, আজিকালি খুবেই চাহিদা বৃদ্ধি পাইছে থিম কেকৰ, কাৰণ সকলোৱে যেতিয়া ৱেডিং পাৰ্টিয়ে হওক বা যিকোনো বাৰ্থডে পাৰ্টিয়ে হওক, বিশেষকৈ সৰু ল'ৰা ছোৱালীসকলৰো এটা জেদ থাকে যে আমাক এইটো লাগে সেইটো লাগে, থিম কেকৰ খুব চাহিদা বেছি, গতিকে তেনেধৰণৰ কেক আমি দেখিবলৈ পাইছোঁ খুবেই কম দিনত, তুমি আচলতে ইউটিউবত চাই ইমান ধুনীয়াকৈ বনাইছা, সেইটো নিশিকাকৈ কোনো ট্ৰেইনিং নোহোৱাকৈ সেইটো ভাবিলে খুবেই ভাল লাগে, গতিকে এই লকডাউনৰ সময়ছোৱা তুমি খুব ধুনীয়াকৈ ব্যৱহাৰ কৰিছা, সৎ ব্যৱহাৰ বুলি ক'ব লাগিব, গতিকে কি নামেৰে আৰম্ভ কৰিছা, কেনেকৈ আৰম্ভ কৰিছা যাতে অন্য এগৰাকী অনুপ্ৰাণিত হ'ব পাৰে অলপ কোৱাচোন। মানে মোৰ বেকাৰী এখন খোলাৰ আগৰ পৰাই মানে খুব ইচ্ছা আছিলে, বাট টাইমৰ অভাৱৰ কাৰণে সেই সপোনটো পূৰা হোৱা নাছিলে, হয়, আৰু যিহেতু তেতিয়া জব আছিলে আৰু বেবিও সৰু, মানে তাই 1.5 ইয়াৰ হৈছে, তো অলপ ইছ্যুজ আছিলে, তাৰপিছত লকডাউন আহিলে আৰু তেতিয়া টাইমখিনি অলপ ইউটিলাইজ কৰিবলৈ যত্ন কৰিলোঁ, আৰু যেনেকৈ মানে সকলোৱে নিজৰ নিজৰ হবিবোৰক টাইম দিলে, ময়ো ইউটিউব ভিডিঅ' চাই চাই কেক ডেকৰেশ্যন ষ্টাৰ্ট কৰিলোঁ, আৰু ফেমিলিৰ যথেষ্টখিনি সহায় পালোঁ, আৰু যিহেতু বেবি আছে চ' টাইম মিলোৱাটো অকণমান চেলেঞ্জিং হৈ পৰে, বাট ষ্টিল মই সদায় ৰাতি আফটাৰ 11 প্ৰেক্টিছ কৰোঁ মানে আইচিঙৰ লগত, আৰু যিহেতু কয় মানে ৱেৰ দেৰ ইজ এ উইল দেৰ ইজ এ ৱে, তো ময়ো তেনেকৈ চেষ্টা কৰিলোঁ, আৰু তেনেকেই মানে কেকৰ টেষ্ট ভাল পাই মোলৈ অৰ্ডাৰ আহিবলৈ ধৰিলে, আৰু মানে এইটো মোৰ কাৰণে এটা ছাৰপ্ৰাইজ টাইপৰে হৈছিলে, আৰু অল থেংকছ টু দেম, জানিব বিচাৰিম যদি এতিয়া আৰম্ভণি কেনেকৈ কৰিলা, কিমান টকা তুমি খৰচ কৰিলা, এতিয়া তুমি নিজে শিকিছা বুলি কৈছা, এতিয়া তোমাৰ কোনোবাই যদি কৰিব বিচাৰে কিমান টকা খৰচ কৰি তেওঁ আহিব পাৰিব বা ব্যৱসায় কৰিব পাৰিব? সেইখিনি ইনভেষ্টমেণ্ট বৰ্তমান যদি আমি কিবা ক্লাছেছ আৰম্ভ কৰোঁ, মানে ক্লাছেছ যদি লওঁ তেতিয়াতো আমাৰ উইদিন 10,000 এটা হেৰি কোৰ্চ তেনেকৈ আহে, ভাল কোৰ্চেছবিলাক,
কিন্তু যেহেতু মই ইউটিউব চাইয়ে কৰিলো, মই অকল মোৰ টুলস আৰু মেটেৰিয়েলছ খিনিতে ইনভেষ্টমেণ্ট কৰিছিলো। গতিকে সেইখিনি ৰাউণ্ড 15,000ৰ ভিতৰত গোটেইখিনি মানে যিখিনি বস্তু লাগে আৰু সেই গোটেইখিনি আহি পাইছে। মানে 15,000 টকাৰ ভিতৰত আমি আৰম্ভ কৰিব পাৰো যদি কোনোবাই আহে। কৰিব পাৰো ধুনীয়াকে গোটেইখিনি আপোনাৰ ফন্ডেন কেক, ফন্ডেন কেক আৰু বাকী আইচিঙৰ কেক, ফ্ৰষ্টিং কেক আছে আৰু। ঠিক আছে, বহুত বহুত ধন্যবাদ, ভাল লাগিলে সুলক্ষণা। আৰু যদি আপোনাৰ ইণ্টাৰেষ্ট আছে, আপুনি যদি বিচাৰে এগৰাকী হোম বেকাৰ হ'ব পাৰে, তেনেহ'লে খুব কম টকাতে আপুনি আৰম্ভ কৰিব পাৰিব, যিটো কৈছে মাত্ৰ 15,000 টকা। গতিকে এনেকুৱাকৈ বহুতে কৰি আছে, হয়তো এতিয়া তেওঁ এটা উদাহৰণ হ'ব লাগিব। এনেকুৱা হয়তো বহুতে কৰি আছে, ঘৰৰ পৰাই আৰম্ভ কৰিছে, ঘৰত শিকাবলৈ তেওঁলোকে ক্লাছো কৰিছে আৰু অৰ্ডাৰো লৈ আছে। গতিকে এটা আত্মনিৰ্ভৰশীল হোৱাৰ পথ তেওঁলোকে নিজে বাছি লৈছে। গতিকে এইটো তেওঁলোকে ঘৰৰ পৰা কৰি আছে, সেইখিনি তেওঁলোকৰ কথা, কিন্তু সেই তেওঁলোকে ঘৰৰ পৰা ওলাই আহি আপোনালোকৰ দৰে যদি হ'ব বিচাৰে, তেতিয়াহ'লে আপোনালোকে ক'লে যে ৰুম এটা লাগিব, মানুহ লাগিব প্ৰথম আৰম্ভণিতে। গতিকে আৰু ক'লে যে স্কীম আছে কিছুমান যাৰ জৰিয়তে যদি তেওঁলোকৰ মূলধন বা টকা পইচাৰ কমো আছে, তেনেহ'লে এটা লোন পাব বা ছাবচিডি পাব। গতিকে এতিয়া খৰচ আৰু উপাৰ্জনৰ কথালৈ যদি আহোঁ, বিজ্ঞানসন্মতভাৱে যদি কৰিবলৈ খোজে তেওঁলোকৰ খৰচ আৰু উপাৰ্জন, সেই বিষয়ে অলপ কওকচোন। গাঁৱে ভূঞে যদি আপোনাৰ বনাবলৈ যায়, মইতো ভাবো যে 35,000 মানৰ ভিতৰত মানে যিটো ফাৰ্নেছ হয় সেইটো বনাব পৰা যায়, মানে 30-35,000 ফাৰ্নেছটো বনাই উঠি তাৰপিছত বাকী কৰ্মচাৰী লাগিল কিবা। এতিয়া যদি অকলে কৰিবলৈ হয়তো কিছুমানৰ অসুবিধা হ'ব পাৰে, হোম বেকাৰটো আমি বাদ দিছোঁ, যদি হোম বেকাৰটো ঘৰে ঘৰে কৰিব পাৰে, যিসকলে অকণমান ব্যৱসায়িক ভিত্তিত আপোনালোকৰ দৰে কৰিব বিচাৰিছে, ডাঙৰ এখন উদ্যোগ স্থাপন কৰিব বিচাৰিছে, কেইবাজনো লগ লাগি পেলাই এটা সৰু উদ্যোগ স্থাপন কৰিব পাৰে, পিছত তেওঁলোকে প্ৰতিষ্ঠিত লাভ কৰিব পাৰে, কিন্তু সেইটো যদি কৰে তেনেহ'লে 30,000-35,000 টকা আৰম্ভণিতে তেওঁলোকক লাগিব। আৰু তেওঁলোকে কেনেকৈ আগবাঢ়িব, মানে প্ৰথম তেওঁলোকে এটা সেইখিনি জ্বলাই দিয়া যায়, জ্বলাই দিয়াৰ পিছত নেক্সট ডে মানে সেইদিনাখনে আকৌ সেইবিলাক উলিয়াই আনি সেইটো আমাৰ যেনেকুৱা আমাৰ ঘৰুৱা অভেনটো তেনেকুৱা ধৰণৰ হয়, তাত আমি বিস্কিট বা আপুনি সেইটো বনোৱাৰ কাৰণে কিবা ট্ৰেইন মানুহ যদি তেওঁলোকে বিচাৰে ক'ত পাব, মানে সেনেকুৱা আছে নেকি ট্ৰেইন মানুহ পাবৰ কাৰণে? পোৱা যায়, কোনো দিগদাৰী নাই, এনে অলপ খবৰা খবৰ কৰিলে মানুহ তেনেকুৱা পোৱা যায়, মানে ভাতি বনোৱা মানুহ পোৱা যায়, যোগাযোগ কৰিব লাগিব। হয় হয়, নহয় জানো গোটেইখিনি পোৱা যায়। আৰু যদি আপোনালোককো কোনোবাই যোগাযোগ কৰে তেতিয়া আপোনালোকে সেই ক্ষেত্ৰত সহায় কৰিব পাৰিব, নিশ্চয় সহায় কৰিব পাৰিব। গতিকে আপোনালোকৰ যদি ফোন নাম্বাৰ আছে, আপোনালোকৰ দুইগৰাকীৰ নাম্বাৰটো এবাৰ এবাৰ কৈ দিয়ে যদি, তেওঁলোকে উপকৃত হ'ব, কাৰণ তেওঁলোকে যদি বিচাৰে সহায় তেতিয়া আপোনালোকে অকণমান নাম্বাৰকেইটা কওক। মোৰ নাম্বাৰটো 99571 হয় 78100 হয়, আকৌ এবাৰ কওক 99571 হয় 78100, আৰু মোক যদি কোনোবাই কণ্টেক্ট কৰে কৰিব পাৰিব 98640 হয় 627999 গতিকে তেওঁ যদি কোনোবা কণ্টেক্ট কৰিব বিচাৰে, হয় আকৌ এবাৰ কৈ দিয়ক আপোনাৰ নাম্বাৰটো 98640 হয় 627999। বহুত বহুত ধন্যবাদ, আমাৰ যিহেতু সময় কম গতিকে আমাৰ এই অনুষ্ঠান আমি ইমানতে সামৰিব লাগিব। নমস্কাৰ। নমস্কাৰ।